হয় ভৰ বাৰিষাৰ পূৰ্বেই তামুলপুৰ জিলাৰ এখন গাঁৱৰ লোকে আচলতে সংকাত ভুগিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ সেই গাঁওখনত তাম জিলাখনৰ শাহপুৰ নামৰ গাঁওখনত মই উপস্থিত আছোঁ আৰু মোৰ কেমেৰা সহযোগীক মই দেখুৱাবলৈ অনুৰোধ জনাম এই গাঁওখনৰ দৃশ্য এই গাঁওখনৰ মই বৰ্তমান য'ত উপস্থিত আছোঁ এইখন কোনো খেলপথাৰ নহয় এইটো আচলতে নদী এইটো হ'ল ভূটান পাহাৰৰ পৰা বৈ অহা এখন নদী এইখন বাল্টি নদী আৰু এই বাল্টি নদীৰ প্ৰতি বছৰে যেনেদৰে গৰাখহনীয়া হয় এই গৰাখহনীয়াক লৈ সংঘাত পৰিছে গাঁওখনৰ ৰাইজ আৰু এই গাঁওখনৰ ৰাইজে আজি এনেদৰে ওলাই অহা পৰিলক্ষিত হৈছে মোৰ কেমেৰা সহযোগীয়ে ইয়াৰ দৃশ্য দেখুৱাইছে ইয়াৰ যোৱা বছৰো যোৱা বছৰ ভৰবাৰী শিক্ষাৰ সময়ত এই গাঁওখনত আচলতে প্ৰলয়ংকাৰী বানে খহনীয়াৰ সৃষ্টি কৰিছিল আৰু প্ৰতি বছৰে এনেদৰে খহনীয়াৰ সৃষ্টি কৰে আৰু এটা কথা আমি উল্লেখ কৰিছোঁ চৰকাৰৰ ফালৰ পৰা ইয়াত খহনীয়া প্ৰতিৰোধৰ বাবে বান্ধৰ ব্যৱস্থা কৰিছিল যদিও কিন্তু সেই বান্ধ কিন্তু নাথাকিল প্ৰথমটো বানতে সেই বান্ধটো ভাঙি চুৰমাৰ হৈ গ'ল আৰু ঠিক তেনেদৰে প্ৰতি বছৰে এই গাঁওখনত এনেদৰে বানে ট্ৰাহি মধুসূদান সোধায় এই অঞ্চলটোৰ ৰাইজক আৰু মই যি উল্লেখ কৰিছোঁ আগতে ইয়াৰ পূৰ্বে উল্লেখ কৰিছোঁ যে ভূটানৰ পৰা নামি অহা বাল্টি নদীৰ এই খহনীয়াৰ ফলত এই গাঁওখনৰ লগতে উক্ত অঞ্চলৰ কেইবাখনো গাঁও আচলতে সংকাত ভুগিছে আৰু এই গাঁওখনৰ বহু লোকৰ আচলতে ঘৰ বাৰী ইয়াত উচন গৈছে মোৰ কেমেৰা সহযোগীক পুনৰ মই সেইফালে এটা দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাম এই লোকসকলৰ পিছফালে যে আছে এই দুচুপ বাঁহ এই দুচুপ বাঁহ মানে ইয়াৰ অৰ্থ হ'ল যোৱা যোৱা বাৰিষাৰ আগত ইয়াত মানুহ আছিল আৰু মানুহৰ ঘৰ বাৰী আছিল কিন্তু বানে ইয়াৰ ইয়াৰ পৰা মানুহ উচন কৰিব উচণ কৰি লৈ গৈছে আৰু ঠিক তেনেদৰে এই গাঁওখনৰ লোক আছে মোৰ ওচৰত মই তেওঁলোকৰ পৰা কিছু মতামত জানিম প্ৰতি বছৰে বান আহে এইবাৰো আপোনালোকে সংকাত ভুগিছে কি ক'ব চাওক এইটো আমাৰ ভূটান পাহাৰৰ পৰা যিটো পানী আহে এই পানীটো খুব জোৰেৰে আহে আহি ইয়াত আমাৰ গৰা গৰাখহনীয়া আৰম্ভ কৰে আৰু এই গৰাখহনীয়াই আমাৰ এই হাঁহপুৰ গাঁৱৰ যিখিনি প্ৰায় পঞ্চাছ ঘৰ মানুহ আছে এই নদীৰ কাষত এই মানুহখিনিৰ বহুতো মানে তামোলবাৰী বাঁহ ইত্যাদি খেতিৰ মাটি আদি উটুৱাই লৈ গৈছে যোৱা বছৰত বান্ধ দিছিল যোৱা বছৰ বান্ধ দিছিল এই বান্ধে কোনো কাম নিদিলে সৰু বান্ধ দিছিল প্ৰথম যিদিনা ডাঙৰ পানী আহিল সেইদিনা এই বান্ধটো উটুৱাই লৈগৈ তাৰপিছত আপোনাৰ এই যিখিনি বাঁহ দেখা গৈছে নদীত এই বাঁহখিনি সম্পূৰ্ণ নদী উটুৱাই আনি নদীৰ মাজত থৈ দিছে আমি ব্লকৰ মানুহখিনিক ব্লকৰ মানুহ আহিছিল ইয়াত চোৱাৰ কাৰণে তেখেতসকলক আমি কৈছিলোঁ যে এই বান্ধেদি কাম নহয় আমাক উপযুক্ত বান্ধ দিব লাগে তেতিয়াহে আমাৰ এই মানুহখিনি বাচি যাব আৰু এতিয়া আমি এইবাৰ আমি পানী অহাৰ আগমহুৰ্তৰা আমি চিন্তিত হৈছোঁ যে এইবাৰো নিশ্চয় ডাঙৰ পানী আহিব বান্ধ আহিব অহাৰ পিছত আমাৰ এই মানুহখিনি উটুৱাই লৈ যাব তাৰপিছত আমাৰ যিটো কুমাৰীক এটা নাগৰিজুলি ৰ'দ আছে এই ৰ'দটো যদি কিবা কাৰণত ভাঙি লৈ যায় পাৰ হৈ যায় পানীটো তেতিয়াহ'লে আমাৰ দক্ষিণফালে প্ৰায় চাৰি পাঁচখন গাঁও উটুৱাই লৈ যোৱাৰ সম্ভাৱনা আছে তেতিয়া তাত আমাৰ অসমীয়া মানুহ আছে বড়ো আছে আদিবাসী আছে আমি নানা জনগোষ্ঠীৰ লোক ইয়াত প্ৰত্যেকটো জনগোষ্ঠীৰ লোক আছে আমি আগতে যোৱা বছৰ আগতে আমি ইয়াত এখন কমিটি বনাইছিলোঁ এই কমিটিত আমি প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ মানুহ লগ হৈ তাত কমিটি বনাই চৰকাৰক কি অনুৰোধ জনালোঁ এতিয়া আমি চৰকাৰক এতিয়া অনুৰোধ জনাইছোঁ যে আমাক ইয়াত বনদীত যেনেকৈ মাথো আদি দিছে মাথুৱাৰী বান্ধ দিছে আমাকো যাতে বিজ্ঞানসন্মতভাৱে আমাক মাথোৰি বান্ধ এটা মজবুত কৰি দিয়ে আমি চৰকাৰৰ ওচৰত সেইটোৱে অনুৰোধ জনাইছোঁ সেইটোৱে কামনা কৰিছোঁ ধন্যবাদ জনাইছোঁ এওঁলোকে এটা কথা উল্লেখ কৰিছে ইয়াত বান্ধ দিলেও আচলতে সাধাৰণ বা সৰু সুৰা বান্ধ দিলে ইয়াত নাথাকে যিহেতুকে বাৰিষাৰ ভৰ বাৰিষাৰ পানীৰ ঢল যথেষ্ট জৰুত আহে ইয়াত আৰু তেওঁলোকে বান্ধ কাম নকৰে সৰু সুৰা বান্ধ দিলে গতিকে উন্নত মানদণ্ডৰ চৰকাৰে বিজ্ঞানসন্মতভাৱে যদি এক বান্ধ দিয়াৰ ব্যৱস্থা কৰে তেতিয়া গাঁওবাসী উপকৃত হ'ব বুলি তেওঁলোকে কৈছে মোৰ ওচৰত আৰু এগৰাকী লোক আছে মই তেওঁৰ পৰাও কিছু কথা জানিবলৈ যত্ন কৰিম আপোনালোকৰ ইয়াত যোৱাবাৰৰ বান্ধ দিছিল কি কয় হয় দিছিলে যোৱাবাৰৰ ওচৰৰ বান্ধ এটা দিছিলে ওচৰতে দিছিলে বল্ডাৰ পিঠা আছিলে উটুৱাই লৈ গ'ল প্ৰথম পানীটোতে উটোৱা লৈ গ'ল আৰু পানীৰ যিটোৱে মানে কুব কাৰেণ্ট মানে গাঁওবাসী ৰাতি বহুত সংকেতজনক অৱস্থাত থাকিব লাগে হয় পানী ইয়াত মোটামুটি আপোনাৰ সাপোৰ এইখন সাপোৰ এইখিনি নেক্সট পিছপিনে আছে আপোনাৰ টেবীতোলা গুদাম বস্তি সেইবিলাক গাঁৱৰ মানে এই ৰা যিটো পথ আছে গুমৰি কেইটা নাগাৰিজুলি এই পথটো কিবা কাৰণত পাৰ হৈ গ'ল সেই পিছপিনৰ মানুহখিনিও মানে উটি যোৱা সম্ভৱ আছে মানুহ আছিল নেকি ইয়াতে মানুহ আছিল এইবোৰ ঠাইত মানুহ আছিলে এইবোৰ খেতিৰ মাটি আছিলে মানুহবোৰ উঠি গ'ল এতিয়া কোনোবাই বস্তিৰ ভিতৰৰ পিনে গ'লে কোনোবাই বেলেগ বেলেগ ঠাইত গ'ল কিমান মানুহ আছে আছিলে ইয়াত আপোনাৰ এই সেইপিনে সেইপিনে সেইটো পাৰত গ'ল মানুহ ভালেই আছিলে ইয়াত পোন্ধৰ বিছ ঘৰ মানুহ উটুৱাই লৈ গ'ল মানুহ আছে ইয়াত মোটামুটি সাপোৰ গাঁওখন আছে পিছৰ পিনে এইপিনে মানে তিনিশ ঘৰ মানুহ আছে তিনিশ ঘৰ মানুহ আৰু এইবোৰতো গোটেই খেতিৰ মাটি আছিল গোটেই উটুৱাই লৈ গ'ল নদী খহনীয়াই লৈ গ'ল মানুহৰ শশ বিঘা খেতিৰ মাটি নদীত যাগ হ'ল চৰকাৰক কি আহ্বান জনাব কি আহ্বান মানে ইয়াত এনেকুৱা মানে এতিয়া এটা বৈজ্ঞানিকসন্মতভাৱে এটা বান্ধ দিলে গাঁওখন কমচে কম বাচিব বা পিছৰ গাঁও গাঁওকেইখনো বাচি থাকিব হয় ভৰ বাৰিষাৰ পূৰ্বে আচলতে তেওঁলোকে এনেদৰে সংঘাত ভুগিছে আৰু বাৰিষাত আচলতে বাৰিষাৰ ঢলে তেওঁলোকৰ বিভিন্ন লোক ইতিমধ্যে এই অঞ্চলটোৰ পৰা তেওঁলোকে নদীৰ বুকুত যা গৈছে তেওঁলোকে উঠি যাব লগা হৈছে আৰু বাৰিষাৰ পূৰ্বে তেওঁলোকে সংঘাত ভুগি এনেদৰে আজি সংবাদ মাধ্যমৰ আগত জনাইছে যে চৰকাৰ চৰকাৰেও যদি কোনো এক পদক্ষেপ লয় বিজ্ঞানসন্মতভাৱে বান নিৰ্মাণৰ ব্যৱস্থা কৰে গাঁওবাসী নিশ্চয় উপকৃত হ'ব